Hey, hi beauties, welcome to my channel. আজি টিউটৰিয়েলত মই মোৰ নিজৰ চুলি কেনেকৈ কাটো সেইটো দেখুৱাম। জেনেৰেলি মই লং হেয়াৰ বহুত ভাল পাওঁ আৰু 4 years ধৰি মই নিজে ঘৰতে হেয়াৰ কাট কৰি আহিছোঁ ডিফাৰেণ্ট মেথডৰে। আজি মই চবতছে ইজিয়েষ্ট মেথডটো দেখুৱাম। হেয়াৰ কাটটোৰ বাবে আমাক লাগিব এখন চুলিয়া চোৰা ফণি, এখন ভাল কেঁচি, এডাল ৰাবাৰ বেণ্ড আৰু প্ৰয়োজন পৰিলে ইলাষ্টিক ৰাবাৰ। মোৰ হেয়াৰ কাটটো হ'ল লেয়াৰ কাট হ'ব। মই বেছি ডিপ লেয়াৰ কাট নকৰোঁ কাৰণ মোৰ হেয়াৰ ষ্টাইলবিলাকৰ বাবে লং হেয়াৰে প্ৰিফাৰেবল। মই গোটেইখিনি চুলি হ'ল ভালকৈ আঁচুৰি পেলাই আগফালে লৈ ল'ম আৰু মন কৰিব যাতে জোঁট চোট লাগি চুলি মাজত সোমাই নাথাকে। ধুনীয়াকৈ আঁচুৰি ল'ব লাগিব। গোটেইখিনি চুলি মই ধুনীয়াকৈ আঁচুৰি পেলাই হ'ল আগফালে মই মাথাটোৰ চেণ্টাৰত আনি লৈছোঁ। আৰু ছেকেণ্ড ষ্টেপত হ'ল মই এডাল ৰাবাৰ বেণ্ডেৰে ধুনীয়াকৈ বান্ধি ল'ম টাইটকৈ। মোৰ হেয়াৰ কাটত বেছি লেয়াৰ্ছ ইয়া বেংছ মই ক্ৰিয়েট নকৰোঁ কাৰণ মই টাইম টু টাইম মোৰ হেয়াৰ ষ্টাইল চেঞ্জ কৰি থাকোঁ আৰু মোৰ হেয়াৰ ষ্টাইলবিলাকৰ বাবে প্লেইন লং হেয়াৰ বেছি প্ৰিফাৰেবল হয়। চ' মই সেইটো মেইনটেইন কৰি পেলাই মোৰ চুলিখিনি কাটোঁ। ওপৰত বান্ধি হ'ল, এতিয়া মই তলতো হ'ল বান্ধি ল'ম ইলাষ্টিক ৰাবাৰেৰে। বান্ধি এইকাৰণে লওঁ তেতিয়া চুলিখিনি বেলেঞ্চ হৈ থাকে আৰু কাটিবলৈ কাৰণেও ইজি হয়। তলতো বান্ধি লৈছোঁ মই যিমানলৈ কাটিম। বান্ধি হৈ গ'ল, এতিয়া আমি কাটিব লাগিব। তলৰ চুলিখিনি মোৰ কিমান লিংলিঙীয়া হৈ আছে, একো নাই বাৰু, সেইখিনি মই এনেও এতিয়া কাটিমেই। মই ফাৰ্ষ্ট হৰাইজণ্টেল পজিশ্যনত কাটিম। এডাল ষ্ট্ৰেইট লাইনকৈ কাটিম মই, একো জিগজেগ লাইন নিদিওঁ। হৈ গ'ল, এতিয়া অলপ মিলাই দিম উখুৰা মুখুৰা হৈ থকাখিনি। কাটা পাছত এইখিনি চুই চাওঁতে ইমান ছফ্ট। এতিয়া মই লাষ্ট ৰাবাৰ বেণ্ডেল খুলিম আৰু ভাৰ্টিকেল পজিশ্যনত আৰু অলপমান এনেই শ্লাইটলি কাটিম। মোৰ ভাল চুলি কাটা কেঁচিখন মই ৰুম শ্বিফটিং কৰোঁতে হেৰুৱালোঁ, সেইটো কাৰণে এইখনেৰে আজি মেনেজ কৰিছোঁ। আপোনালোকে চুলি কাটিলে সদায় ভাল আৰু ধাৰ থাকে কেঁচি ল'ব। যিকোনো হ'ল ডেকেৰা কেঁচি নল'ব, চুলি নহ'লেগৈ কিবাহে হ'বগৈ হেয়াৰ ষ্টাইল গৈ। এতিয়া হৈ গ'ল, মই আপাৰ ৰাবাৰ বেণ্ডডালো খুলি দিওঁ। মই ভাল পাইছোঁ, মই এইটো হেয়াৰ কাটেই মোৰ ঠিকে আছে মোৰ বাবে। বেছি বেঞ্চ ক্ৰিয়েট হোৱা নাই, অলপহে হৈছে। তো কেনেকুৱা লাগিলে মোৰ আজি হেয়াৰ কাট টিউটৰিয়েলটো মোক জনাব কমেণ্ট ছেকশ্যনত, কমেণ্ট কৰি পেলাই। আগলৈ মই ডিফাৰেণ্ট হেয়াৰ ষ্টাইল টিউটৰিয়েল আপলোড কৰিম, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি এতিয়াও কৰা নাই আৰু লগতে থকা বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। তেতিয়া মই যেতিয়াই ভিডিঅ' দিওঁ তেতিয়াই ন'টিফিকেশ্যন পাব। লাইক কৰিব মোৰ ভিডিঅ'টো যদি ভাল পালে আৰু তলত কমেণ্ট কৰিব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো। অ'কে, বাই বাই, চি ইউ।